চলিত বৰ্ষৰ 2 অক্টোবৰ বুধবাৰে যোৰহাটস্থিত সিনামৰা মহাবিদ্যালয়ত অনুষ্ঠিত হ'ব 10th নেচনেল এৱাৰ্ড এণ্ড সাহিত্য সভা ৰাজ্যিক বঁটা 2024 সহযোগিতা আগবঢ়াব ইণ্ডিয়া একাডেমিক ৰিচাৰ্চ এছ'চিয়েচনে নমস্কাৰ এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস ইটালীৰ ভেনিচলৈ নিৰ্বাচিত হোৱা যোৰহাটৰ উদীয়মান খেলুৱৈ কস্তুৰী কলিতাক গুৱাহাটীৰ অভিৰুচি দিৱসত জনোৱা হ'ব সম্বৰ্ধনা নিউজ ডাইৰেক্ট ৰিপৰ্ট ইটালীৰ ভেনিচলৈ নিৰ্বাচিত হোৱা যোৰহাটৰ উদীয়মান খেলুৱৈ কস্তুৰী কলিতাক অভিৰুচি দিৱসত জনোৱা হ'ব সম্বৰ্ধনা উল্লেখযোগ্য যে 13তম ৱৰ্ল্ড কাৰাটে চেম্পিয়নশ্বিপ 2024 সম্পন্ন হ'ব অহা 13 অক্টোবৰৰ পৰা ইটালীৰ ভেনিচত আনন্দৰ বিষয় যে এই খেলতে খেল প্ৰদৰ্শনৰ বাবে নিৰ্বাচিত হৈছে যোৰহাটৰ গৌৰৱ তথা যোৰহাটৰ সুসন্তান কমলাবৰীয়া নিবাসী সঞ্জয় কলিতা আৰু ৰঞ্জিতা হাজৰিকা কলিতাৰ একমাত্ৰ কন্যা কস্তুৰী কলিতা ইয়াৰ পূৰ্বে ভূটানৰ ৰাজধানী থিম্পুত অনুষ্ঠিত হোৱা 8th ছাউথ এছিয়ান কাৰাটে ফেডাৰেশ্যন চেম্পিয়নশ্বিপ 2024ত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল মেধাৱী ছাত্ৰীগৰাকী ইয়াৰ লগতে ফিলিপাইনছৰ মেনিলাত অনুষ্ঠিত হোৱা এছিয়ান কাৰাটে 2024ত অংশগ্ৰহণ কৰি পঞ্চম স্থান দখল কৰিবলৈ সক্ষম হয় কস্তুৰী কলিতাৰ এছিয়ান ৰেংক হৈছে 5ম আৰু ৱৰ্ল্ড ৰেংকিং হৈছে 48 কিন্তু বৰ্তমান আৰ্থিক সমস্যাই অনিশ্চিত হৈ পৰিছে খেলুৱৈগৰাকীৰ ইটালীৰ ভ্ৰমণ বৰ্তমানলৈকে স্থানীয়ভাৱে বা ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰৰ পৰা কোনো আৰ্থিক অনুদান লাভ কৰা নাই বুলি জানিবলৈ দিছে ছাত্ৰীগৰাকীৰ পিতৃ মাতৃয়ে ব্যুৰো ৰিপৰ্ট নিউজ নাও